জীবন পঙ্গু করা এটা কারখানা, যেটো কারখানাত প্রস্তুত হয় ভেজাল ঔষধ। মৃত্যু আপনার শরীরত সোমাইছে এই বিষাক্ত ঔষধ। এই বিষাক্ত ঔষধবোৰৰ নাম কবি, আলু, বেঙেনা ইত্যাদি। এতিয়া আহক মূল কাহিনীলৈ। সকলোৱে জানে খাৰুপেটীয়া পাচলিৰ প্ৰাণকেন্দ্ৰ, কিন্তু সেই খাৰুপেটীয়া এতিয়া আপোনাৰ বাবে হৈ পৰিছে অভ্যাসস্বৰূপ। কাৰণ খাৰুপেটীয়াত এতিয়া মানুহক পংগু কৰাৰ বাবে চলিছে ভয়ংকৰ কাণ্ড। খাৰুপেটীয়াৰ পৰা অহা বিভিন্ন শাক পাচলিত এতিয়া দিয়া হৈছে বিষাক্ত ঔষধ, আৰু এই ঔষধ প্ৰস্তুত কৰিছে প্ৰক্সিমা ক্ৰপ চায়েন্স প্ৰাইভেট লিমিটেড নামৰ এটা প্ৰতিষ্ঠানে। আৰু এই প্ৰতিষ্ঠানে প্ৰস্তুত কৰা ঔষধ খাৰুপেটীয়াৰ শাক পাচলিৰ জৰিয়তে সোমাইছে আপোনাৰ মূল শৰীৰত। এতিয়া কৃষকে মূৰে কপালে হাত দিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে, কিয়নো বজাৰত কাঠফুলাৰ দৰে গঢ়ি উঠিছে একাংশ ভুৱা সাৰৰ দোকান, আৰু যি সাৰ ক্ৰয় কৰি কৃষক এতিয়া সৰ্বশান্ত হ'বলগীয়া হৈছে। দৰং জিলা কৃষি বিষয়াৰ ধৃত ৰাষ্ট্ৰৰ ভূমিকাৰ বাবে একাংশ অবৈধ কোম্পানীৰ অসাধু ব্যৱসায়ীয়ে কেৱল মুনাফাৰ স্বাৰ্থতে ব্যৱহাৰ কৰিছে দৰঙৰ কৃষি বিভাগক। এই কাৰখানাত দৈনিক প্ৰস্তুত হৈছে জীৱন ধ্বংস কৰাৰ সাৰ ঔষধ, যাৰ ফল ভোগ কৰিছে এতিয়া জিলাখনৰ কৃষক ৰাইজে। ধ্বংস হৈছে খেতিপথাৰ, বিনষ্ট হৈছে প্ৰতিদিন শাক পাচলি, কিয়নো প্ৰক্সিমা ক্ৰপ চায়েন্স প্ৰাইভেট লিমিটেড নামৰ এই প্ৰতিষ্ঠানটোৱে খাৰুপেটীয়াৰ কৃষকক যোগান ধৰিছে বিষাক্ত ঔষধ আৰু ভেজাল সাৰ। জৈৱিক সাৰ মানে দ্বাৰা ক'বলগীয়া হ'লে আগত বহুত ভাল আছিল, এতিয়া মানে বিভিন্ন ধৰণৰ মানে কেমিকেল ওলাইছে, সাৰ ওলাইছে, বিভিন্ন কোম্পানী ওলাইছে। দোকানত যায় দোকানদাৰে কয় গ'লে এইটো লৈ যায়, এইটো লৈ যায়, এইটো লৈ যায়, আমিতো এনেই আনো। আনাৰ পিছততো খেতিত মাৰি দিওঁ, খেতি ওপৰত নহয়, ভাল নহয়, চেহেৰাও নহয়, দিনে দিনে মানে আৰু বেয়া হৈ যায়। লোকচানটো মানে এই যে খেতি পথাৰত ইমান ঔষধ পাতি ব্যৱহাৰ কৰি আছোঁ, তথাপি আমাৰ গাছবিলাক ইমান ডাঙৰ হোৱা নাই, ভুৱা প্ৰতিষ্ঠানৰ কাৰণে আমাৰ খেতি বাতিবিলাক ভাল হোৱা নাই, যিটো ভাল প্ৰডাকশ্যন এইটোৱে আমাক লাগে আৰু। প্ৰক্সিমা ক্ৰপ চায়েন্স প্ৰাইভেট লিমিটেডক জনতাৰ জীৱন পংগু কৰিবলৈ লাইচেঞ্চ দিয়া দৰং জিলাৰ কৃষি বিভাগৰ বৰমূৰীয়াসকলৰ তালিকাও আছে। এওঁলোকৰ পৃষ্ঠপোষকতাতেই 3 মাহ পূৰ্বে কেৱল মুনাফাৰ স্বাৰ্থতেই কোনো পৰীক্ষা নকৰাকৈয়ে এইটো কোম্পানীক দিছিল ব্যৱসায় কৰাৰ ভুৱা প্ৰমাণ পত্ৰ। দৰং জিলাত সংঘটিত এনে ভয়ংকৰ কাণ্ড একমাত্ৰ নিউজ লাইভে ফাদিল কৰাৰ পিছতেই হাহাকাৰ লাগিছে কৃষি বিভাগত। গতিকে খাৰুপেটীয়াৰ শাক পাচলি কিনাৰ আগতে 100 বাৰ ভাবক, নহ'লে আপুনি খাব লাগিব জীৱন পংগু কৰাৰ বৰবিহ। খাৰুপেটীয়াৰ পৰা কেমেৰা পাৰ্চন জয়ন্ত দত্তৰ সহযোগত হাফিজুৰ ৰহমান, নিউজ লাইভ।